আজি নাখংপুৰত আনুষ্ঠানিকভাৱে হেল্থ ডিপাৰ্টমেণ্ট আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন মিলি যি আয়ুষ্মান কাৰ্ডৰ বিতৰণৰ ব্যৱস্থা কৰিছে মই তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ আমাৰ প্ৰচাৰটোৰ দৰকাৰ, কাৰণ বহু মানুহ বাদ পৰি যায়। আনুষ্ঠানিকভাৱে বিতৰণ ব্যৱস্থাই ইয়াৰ গাঁও প্ৰধানৰ পৰা আৰম্ভ কৰি আশাকৰ্মী, অংগনবাদী, জীৱিকা সখী, বিটিপি সকলোকে যে জড়িত কৰিছে পঞ্চায়ত প্ৰতিনিধিলৈকে, গতিকে এই ব্যৱস্থাই আমি আশা কৰিছোঁ 81% এতিয়া বিশ্বনাথ জিলাত হৈছে। মইতো আশা কৰিছোঁ 15 আগষ্টৰ আগত কিজানি 100% আমি টাৰ্গেট ফুলফিল কৰিব পাৰিম। গতিকে দুখীয়া মানুহ উপকৃত হ'ব, কাৰণ এইটো কম কথা নহয়। এবছৰত এজন ব্যক্তিয়ে 5 লাখলৈকে চিকিৎসা সাহায্য তেওঁ লাগে তেজপুৰত, বিশ্বনাথত, তেওঁ গুৱাহাটীত, মাদ্ৰাজত, দিল্লীত, সকলো জেগাতে তেওঁ চিকিৎসা কৰিব পাৰিব। আৰু টকাটো 5 লাখ আৰু এটেণ্ডেঞ্চ এজনো তেওঁ যাতায়াতটো আচলতে ফ্ৰীকৈ তেওঁ কৰিব পাৰিব। গতিকে এই আঁচনিয়ে দুখীয়া মানুহক উপকৃত কৰিব আৰু ইয়াৰ বাবে মই প্ৰধানমন্ত্ৰী ডাঙৰীয়া, মুখ্যমন্ত্ৰী ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোৱে জানে আমাৰ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা আৰু মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনাৰ যিটো স্কীম, তাৰ ভিতৰত যিমানখিনি ৰাচন কাৰ্ড বেনিফিচিয়াৰিজ আছে সকলোকে, সকলোৰে ফেমিলিৰ কাৰণে 5 লাখ পাৰ ইয়াৰ তেখেতৰ ফ্ৰী ট্ৰিটমেণ্টৰ কাৰণে এটা স্কীম আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু গভৰ্ণমেণ্ট অফ আছাম আগবঢ়াইছে। এইটো স্কীমত আমি আমাৰ বিশ্বনাথ আৰু গোপুৰ সাব ডিভিজনৰ যিমানখিনি বেনিফিচিয়াৰিজ আছে চবৰ আধাৰ ছিডিং EKYC কৰি আছে। তাত যিমান যাৰ যাৰ আধাৰ ছিডিং EKYC হৈ গৈছে চবৰ ৰেগুলাৰলি কাৰ্ড আহি আছে। তো আজি আমাৰ এই সুকীয়া সমষ্টিৰ ভিতৰত নাগশংকৰ NPHC অঞ্চলত আজি আমাৰ মানি MLA মহোদয় উপস্থিত আছিলে। আমি চেৰিমনিয়েল ডিষ্ট্ৰিবিউচন আয়ুষ্মান ভাৰত কাৰ্ডৰ ষ্টাৰ্ট কৰিলোঁ আৰু আজিৰ পৰা ৰেগুলাৰলি এইটো এৰিয়াৰ যিমানখিনি কাৰ্ডছ ৰেগুলাৰলি আহি আছে এইটো ডিষ্ট্ৰিবিউট হৈ থাকিব। সকলোকে মোৰ দুটাহে আহ্বান আছে, এটা আপোনালোকে যোন কাৰ্ড পাইছে আপোনালোকে এইটো ব্যৱহাৰ কৰক। আপোনাৰ যদি কিবা হেল্থ এমাৰ্জেঞ্চি হ'লে এম্পেনেল্ড হস্পিটেল বহুত কেইটা আছে, তাতে গৈ আপোনালোকে 5 লাখ টকালৈকে ফ্ৰী ট্ৰিটমেণ্ট পাব পাৰে। আৰু দ্বিতীয়, যাৰ যাৰ এতিয়ালৈকে আধাৰ ছিডিং আৰু EKYC হোৱা নাই, আপোনালোকে আগবাঢ়ি আহক। প্ৰত্যেক GP এৰিয়া আৰু FP শ্বপ এৰিয়াত হেল্থৰ টীম গৈ আছে আৰু ডেইলি তাতে গৈ EKYC কৰি আছে। যাৰ যাৰ EKYC হোৱা নাই, চবে যাতে EKYC কৰি লয়, তাৰো কাৰ্ড আহি যাব, তাক তেখেতক কাৰ্ড হোৱাৰ পিছত তেখেতেও এই স্কীমৰ লাভ উঠাব পাৰিব। সেইটো কেতিয়ালৈকে সম্পূৰ্ণ কৰিব? সেইটো আমাৰ অলৰেডি আমাৰ বিশ্বনাথ আৰু গোপুৰ সাব ডিভিজন মিলাই আৰাউণ্ড 5,09,000 বেনিফিচিয়াৰিজ আমাৰ আছে ৰেচন কাৰ্ডত। তাৰ মাজত অলৰেডি আমাৰ 4,10,000 হৈ গৈছে, 98,000 700 বেনিফিচিয়াৰিজ এতিয়া বাকী আছে, ডেইলি চলি আছে। আমি টাৰ্গেট লৈছোঁ যে এই মাহৰ ভিতৰত আমি যিমানখিনি আধাৰ থকা বেনিফিচিয়াৰিজ চবৰ যাতে আমি EKYC কৰি তেখেতক কাৰ্ড উলিয়াব পাৰোঁ।